মুহূর্ত জানাব বিচাৰিছো এটা বিশেষ খবর। বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হৈছে অসম গণ পৰিষদৰ ফণীভূষণ চৌধুৰী। এবাৰ নিৰ্বাচনী প্ৰচাৰ সভাত ফণীভূষণ চৌধুৰীয়ে অংশলৈ জনতাক যোগালে হাঁহিৰ খোৰাক। তেওঁ কলে যে 4 মে'ত মই এবাৰ MP হোৱাটো প্ৰায় নিশ্চিত হৈছে। এতিয়া মই ভাবি আছোঁ আচলতে 4 মে'ত মই কি ড্ৰেছ পিন্ধিম। আৰু ফণীভূষণ চৌধুৰীয়ে জনতাক সম্বোধন কৰি কি কি কলে এবাৰ আমি ফুল পেজ মাধ্যমেৰে জনাবলৈ চেষ্টা কৰিছোঁ। ভোটদানৰ পূৰ্বে জয়ৰ সোৱাদত আত্মবিভোৰ ফণীভূষণ চৌধুৰী। ভোটদানৰ পূৰ্বে জয়ৰ সোৱাদত আত্মবিভোৰ হৈছে ফণীভূষণ চৌধুৰী। নিৰ্বাচনী সভাত অংশলৈ ফণীভূষণ চৌধুৰীৰ ভাষণ 4 জুনৰ 4 তাৰিখে মই MP হ'ম। সেইদিনা কি ড্ৰেছ পিন্ধিম মই ভাবি আছোঁ। এই মন্তব্য কৰিছে এইবাৰ ফণীভূষণ চৌধুৰীয়ে। লগতে ফণীভূষণ চৌধুৰীৰ মন্তব্য ফণীভূষণ চৌধুৰীয়ে পুনৰ মন্তব্য কৰিলে, গুৱাহাটীলৈ গ'লে এতিয়াৰ পৰা মোৰ খৰচ কমিব। অৰ্থাৎ MP হোৱাৰ পাছত তেখেতে গুৱাহাটীলৈ আহিলে খৰচ কমিব বুলি কৈছে। বৰপেটা ৰোডত মই পুৱাৰ ভাত খাম, বুলি কৈছে। তাৰপিছত দুপৰীয়াৰ ভাত খাম পাঠশালাত, দুপৰীয়াৰ ভাত খাম বুলি ক'লে। ৰাস্তাত মোৰ চাহৰ খৰচ নাই, তেখেতে ক'লে ৰাস্তাত মোৰ চাহৰ খৰচ নাই, ভাতৰো খৰচ নাই। এনেদৰে আজি নিৰ্বাচনী প্ৰচাৰ সভাত অংশলৈ আজি ফণীভূষণ চৌধুৰীয়ে জনতাক হাঁহিৰ খোৰাক যোগাইছে। আৰু এগৰাকী ফণীভূষণ চৌধুৰী হৈছে এইবাৰ বৰপেটা লোকসভা সমষ্টিৰ অসম গণ পৰিষদৰ অৰ্থাৎ BJP আৰু অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী। ফণীভূষণ চৌধুৰীয়ে ইতিমধ্যে আজি যি নিৰ্বাচনী প্ৰচাৰ সভাৰ অন্তিম দিন, আৰু এই অন্তিম দিনত এনেদৰে জনতাক সম্বোধন কৰি তেওঁ হাঁহিৰ খোৰাক যোগাইছে। আৰু হাঁহিৰ খোৰাক যোগাই তেওঁ কৈছে যে 4 মে'ত মই 4 জুনত মই MP হোৱাটো প্ৰায় খাটাং। তেওঁ 4 মে'ত মই কি ড্ৰেছ পিন্ধিম বা কি পোচাক পিন্ধিম তাক লৈহে চিন্তা কৰি আছে বুলি এইবাৰ এগৰাকী প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে এইবাৰ জনতাক সম্বোধন কৰি এনেদৰে ৰাজহুৱা সভাত ভাষণ প্ৰদান কৰিছে। আমি পোনে পোনে এবাৰ ফণীভূষণ চৌধুৰীৰ সেই ভাষণটো এবাৰ অসম লাইভ 24 আৰু NB নিউজৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। মইতো কৈছো বোলে তই মোৰ লগত ভুল 10 দিন, তোৰ মই 12 বজাত দিম। এতিয়া আজি মই ইয়াত আছো, মই ভাত খোৱা নাই, মই চাহো খোৱা নাই, মই ইয়াত আছো। এই অৱস্থাটো তাৰমানে মই সেইকাৰণে কৈছো, তাৰমানে মোৰ লগত কেতিয়াও বঙাইগাঁৱৰ পৰা মোৰ লগত গুৱাহাটী যাব টান পাব। তোৰ লগত ৰাস্তাত আমি বঙাইগাঁৱত ঘৰত উঠো, দিছপুৰত নামো, ৰাস্তাত দ্ৰোৱালৈ নামো। তাৰমানে মই এটা বস্তুটো এজন মোৰ লগৰ কৈছে, কন্যা মই তোৰ লগত নাযাওঁ। বোলে কিয়? তই তই ৰাস্তাত প্ৰেচাব কৰিব নামানে, নানামা চাহ খাব নানামা, তোৰ লগত কি যাব? এই অৱস্থাটো গতিকে যিয়ে নহওক এইবিলাক আমাৰ কথাটো কৈ লাভ নাই। কিন্তু মই মুঠতে আপোনালোকক কৈছোঁ যে মই নিজে কনফিডেণ্ট, মই তাৰমানে পূৰা তাৰমানে বিশ্বাসী যে মই MP হৈ গৈছোঁ। মই বিশ্বাসী যে মই MP হৈ গৈছোঁ, মই MP হৈ যাম। আর এটা কিমান মতের ব্যবধান MP হয়, এই ডর কথা নয়, ডর কথা নয়, কিন্তু মই MP হম। এই কথা তো মানে তারমানে মোট পুরো দৃঢ় বিশ্বাস। আর আপনার যে সমর্থন, আপনার যে সহযোগ, আপনার যে মরম মই পাইছো ইয়ার প্রতিটি অঞ্চলক, গতিকে মই নিজে বিচারিছো যে 4 তারিখে মই MP, মে মাহৰ 4 তারিখে মই MP। আর মই ভাবি আছো কি কেনেকে মই তারমানে বৰপেটা কি কয়ৰপৰা কেনেকৈ ওলাই আহিম, মই সেইটো চিন্তা কৰি আছোঁ। কি পিন্ধিম মই না মই ভাবি আছোঁ। মই তাৰমানে মই সিদিনা অলপ বেলেগ ড্ৰেছ কৰিব লাগিব, যাতে মানুহ দেখিলেই এইজনে MP এনেধৰণে যাতে হয়। গতিকে সেইকাৰণে মই এইটো কথা চিন্তা কৰি আছোঁ। গতিকে যিহেতু মই MP হ'ম, মই আপোনালোকক এটা অনুৰোধ কৰিছোঁ, আপোনালোকে আমাৰ লগত সহযোগ কৰিব। আপোনালোকৰ অঞ্চলৰ উন্নয়নৰ কাৰণে, ডেভেলপমেণ্টৰ কাৰণে আমি মই আপোনালোকৰ লগত আছোঁ, মই আপোনালোকৰ লগত আছোঁ। আৰু আপোনালোকে মোক সহজতে পাব, এইটো বস্তু মোক বিচাৰি যাব লগা নহয়। মই গুৱাহাটী দুখনলৈ যাওঁ, মোৰ কোনোবাই ইচ্ছা যাব যে সোমাই গ'লো, কোনোবাই ইচ্ছা তাৰমানে মোক এনেই মোৰ ড্ৰাইভাৰজনে কয় বোলে ছাৰ কি হ'ল, এতিয়াতো
আপনি গুয়াহাটি নিতে আমি আড়াই ঘন্টা তিন ঘন্টা গিয়ে পাব, আপনি তো এমপি হলে গুয়াহাটির গিয়ে পড়ে আট ঘন্টা আমার লাগব, তখন এটা করে আমার আট ঘন্টা লাগবে নাকি রাস্তার সময় সময় যা গিয়ে কি নয়। আরে মন এটা ভাবিছে তোমার ঘর ঘুমের পর উঠে আইয়ে ফোন করে নেই বলে বরপেটার বলে মানে গিয়ে আসবো ভাই মানে বার ভাত খাম না, কিন্তু মই এটা কথা কম, মই লাল চাহ নাখাওঁ, মই ৰঙা চাহ নাখাওঁ, এইগুলো তো আপোনালোকক কৈছিলো, কিয় নাখাওঁ মই পিছত কম, গতিকে যিয়ে নহওক মই বিশেষ আপোনালোকক ক'ব বিচাৰো নাই, আপোনালোকৰ আশীৰ্বাদ বিচাৰিছো।